সুপ্ৰভাত শ্ৰদ্ধাৰ শিক্ষকবৃন্দ তথা বন্ধুসকল সকলোলৈ শিক্ষক দিৱসৰ শুভেচ্ছা জনালোঁ। ভাৰতত প্ৰতি বছৰে 5 ছেপ্টেম্বৰত শিক্ষক দিৱস পালন কৰা হয়। 1888 চনৰ 5 ছেপ্টেম্বৰত সৰ্বপল্লী বীৰস্বামী আৰু সীতাম্মাৰ ঘৰত জন্মগ্ৰহণ কৰা ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম হৈছিল তামিলনাডুৰ চেন্নাইৰ থিৰুত্তানি চহৰৰ তেলেগুভাষী ব্ৰাহ্মণ সম্প্ৰদায়ত। 1962 চনৰ 5 ছেপ্টেম্বৰত ভাৰতত প্ৰথম শিক্ষক দিৱস পালন কৰা হৈছিল। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্মবাৰ্ষিকীত শিক্ষক দিৱস পালন কৰা হয়। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন এজন মহান পণ্ডিত, উৎকৃষ্ট শিক্ষক আৰু ভাৰতৰ দ্বিতীয় ৰাষ্ট্ৰপতি আছিল। আমি সদায় আমাৰ শিক্ষকসকলৰ কথা মানি চলা আৰু সন্মান কৰা উচিত। শিক্ষকসকল আমাৰ সমাজৰ মেৰুদণ্ড। শিক্ষকসকলে নিজৰ জ্ঞানেৰে আমাক পথ প্ৰদৰ্শন কৰে আৰু আন্ধাৰত এটা চাকিৰ দৰে। আমাৰ দেশৰ সকলো শিক্ষকৰ বাবে এই দিনটো অতি বিশেষ। এইখিনি কৈয়ে মোৰ চমু বক্তব্য সামৰি মাৰিলোঁ। ধন্যবাদ। আৰু আজি এই বিশেষ দিনটোত আমাৰ শিক্ষাগুৰুসকলৰ সন্মান জনাবৰ বাবে এখনি ফুলাম গামোচা আৰু এটি সামান্য উপহাৰ আনিছোঁ। আৰু এতিয়া আমাৰ সম্বৰ্ধনা অনুষ্ঠান কাৰ্যসূচী আৰম্ভ কৰিম। আৰু পোনপ্ৰথমে ৱেল্ডাৰ ট্ৰেডৰ শ্ৰদ্ধাৰ বিনোদ শইকীয়া ছাৰক এখনি ফুলাম গামোচা আৰু এটি উপহাৰে সম্বৰ্ধনা জনাব বিচাৰিছোঁ। আৰু সম্বৰ্ধনা জনাবৰ বাবে ৱেল্ডাৰ ট্ৰেডৰ ট্ৰেইনী বিতুপন বৰুৱা আৰু মই মৃদুল ফুকন। আৰু ছাৰক অলপ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। আৰু এতিয়া সোলাৰ ট্ৰেডৰ শ্ৰদ্ধাৰ অৰিন্দম চৌধুৰী ছাৰক সন্মান জনাবৰ বাবে সোলাৰ ট্ৰেডৰ ট্ৰেইনী অন্তৰিক্স বৰগোহাঁই আৰু জিতু ৰয়ক অনুৰোধ জনাইছোঁ। এতিয়া ইলেক্ট্ৰিচিয়ান ট্ৰেডৰ শ্ৰদ্ধাৰ হিমাংশু শৰ্মা ছাৰক সম্বৰ্ধনা জনাবৰ বাবে ইলেক্ট্ৰিচিয়ান ট্ৰেডৰ ট্ৰেইনী অংকুৰ বৰা আৰু দেৱৰাজ চেত্ৰীক অনুৰোধ জনাইছোঁ। আজি এটা বিশেষ দিন আমি সকলোৱে গম পাইছোঁ
যেহেতু আমি আজি এই স্থানত আছোঁ, আমাৰো তেনেধৰণৰ বিশেষ আমাৰ শিক্ষাগুৰু আছে, শিক্ষাগুৰু আছিলে। তেওঁলোকৰ আশীৰ্বাদত, তেওঁলোকে আমাক দিয়া শিক্ষাত আমি যিখিনি শিকি আহি আজি এই পৰ্যায়ে আহি পাইছোঁহি। তো আচলতে আমাৰ এই ট্ৰেইনিং ইনষ্টিটিউটত আমাৰ প্ৰত্যেক বছৰে যদি আমাৰ বেচ চলি থাকে, আমাৰ এই শিক্ষক দিৱস উদযাপন কৰা হয়। আৰু এই শিক্ষক দিৱস কি কাৰণে উদযাপন কৰা হয় আমি সকলোৱে জানো। যিহেতু আৰম্ভণিতে এটা সুন্দৰ স্পিচৰে আমাৰ অনুষ্ঠান আৰম্ভ কৰিছিলে, তো ঠিক তেনেধৰণে এই শিক্ষকসকল আমাৰ কাৰণে কিমান গুৰুত্বপূৰ্ণ আমি সকলোৱে জানো। কাৰণ এই সমাজত আমি যিমান শিক্ষক পাওঁ, লাগিলে আমাৰ স্কুলীয়া শিক্ষাই হওক, আমাৰ কলেজীয়া শিক্ষাই হওক, বা আমাৰ কাৰিকৰী জীৱনত আমাৰ যিসকল শিক্ষক থাকে, তেওঁলোকে আচলতে প্ৰত্যেকজন কেণ্ডিডেটছ বা ছাত্ৰৰ বা ছাত্ৰী যিয়ে হওক, তেওঁলোকৰ সদায় ভাল হোৱাটোৱে বিচাৰে। আৰু আমি আজি মোৰ এই ট্ৰেইনিং জীৱনৰ প্ৰায় 9 বছৰীয়া যাত্ৰা, মই সেইটোৱে চেষ্টা কৰি আহি আছোঁ যে মই যিমানখিনি পাৰোঁ তেওঁলোকক শিক্ষা জ্ঞান যাতে মই দি যাব পাৰোঁ, তেওঁলোকৰ যাতে ভৱিষ্যতে কিবা এটা কৰি চলিব পাৰে। আৰু আমাৰ শিক্ষা বা জ্ঞান আমি কেতিয়াও লৈ শেষ কৰিব নোৱাৰোঁ। যিমানেই দিন ডেভেলপ হৈ গৈ আছে, প্ৰত্যেকটা বস্তু আমি নতুন নতুন বস্তু শিকিবলৈ পাই আহি আছোঁ। যিহেতু এতিয়া আমি কিতাপৰ শিক্ষা, বাহিৰা শিক্ষা কেতিয়াও শিকি শেষ নহয়। তো সেইকাৰণে আমি যি বস্তুটোত শিকিবলৈ চেষ্টা কৰোঁ, সেইটো যাতে আমি ভালদৰে শিকোঁ, আমাৰ সদায় সেইটো উদ্দেশ্য থাকিব লাগে। আৰু যিসকল শিক্ষাগুৰু থাকে তেওঁলোকৰ 100% ছাপোৰ্ট থাকেই যে আমি যিখিনি জ্ঞান দিব চেষ্টা কৰিছোঁ যাতে সকলোখিনি জ্ঞান তেওঁলোকে ভালদৰে আৰ্জন কৰি ভৱিষ্যতে কিবা এটা তেওঁলোকে কৰিব পাৰে, নিজৰ ভৱিষ্যতটো ভাল কৰিব পাৰে। আৰু আজিকালি শিকিবৰ হ'লে বহুত আমাৰ ওচৰত সঁজুলি আহি গ'ল। আমি এটা হাতত ইমান এটা ডাঙৰ অস্ত্ৰ লৈ ঘূৰি আছোঁ যে গোটেই পৃথিৱীৰ বস্তু আমি ছেকেণ্ডত জানিব পাৰোঁ, চবৰ ওচৰতে আছে। সেই বস্তুটো আমি ভালদৰে কেনেদৰে ইউটিলাইজ কৰিব লাগে সেইটো আমি খালি জানিব লাগিব। তাৰ পৰা আমি আজি পৃথিৱীৰ যিকোনো চুকত বহি প্ৰত্যেক বস্তুৰে জ্ঞান আমি ল'ব পাৰোঁ। আৰু সেই তেনেধৰণৰ বস্তু আজি যুগত আমাৰ হাতত আহি পাইছেহি। তো সকলোৱে জানেই শিক্ষক দিৱসৰ মহত্ব, শিক্ষক দিৱস এটা কেনেদৰে কি কাৰণে উদযাপন কৰা হয় তাৰ বিষয়ত আৰু মই নকওঁ। তো ইমান ধুনীয়াকৈ অনুষ্ঠানটো উদযাপন কৰাৰ কাৰণে আমাৰ স্কিল ডেভেলপমেণ্ট ইনষ্টিটিউট গুৱাহাটীৰ সকলো ছাত্ৰকে শেষত মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু আমাৰ ইয়াতে কোৰ্চ শেষ হ'বলৈ যিহেতু বেছি দিন নাই, এই আমাৰ যিমানকেইদিন বাকী আছে সকলোৱে যাতে আমি যিমান পাৰোঁ শিকিবলৈ চেষ্টা কৰোঁ, আৰু সেইখিনি লৈ আমি ভৱিষ্যতে যাতে কিবা এটা ভাল কৰিব পাৰোঁ, নিজৰ কেৰিয়াৰ কৰিব পাৰোঁ, তাৰে যাতে সকলোৱে পজিটিভ ৱেত চিন্তা কৰে। ইমানখিনি কৈ মোৰ আজি এই ভাষণ সামৰণি মাৰিছোঁ। ধন্যবাদ। Well, you only need a light
when it's burning low. Only miss the sun when it starts to snow. Only know you love her when you let her go. Only know it's been hard when you're feeling low. Only at the road when you're missing home. Only know you love her when you let her go. And you let her go. Oh,